নমস্কাৰ মানুহ মানুহসকল, মোৰ নাম শ্ৰী বিশ্বজিৎ দাস আৰু আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল মিষ্টাৰ বিশ্বজিতলৈ। আজি মই বহুত দিনৰ পৰা ইউটিউবত ভিডিঅ' দিলোঁ, বেয়া চেয়া নাপাব। তো আজি মই এই ভিডিঅ'টোত আপোনালোকৰ লগত আলোচনা কৰিম যে টিকটক বেটাৰ নে ইউটিউব বেটাৰ। অ' ভাই, টিকটকৰ নিচিনা আৰু ইউটিউব হ'ব পাৰে না? কাল নাই ইউটিউব টিকটকত বেছি পইচা ইনকাম কৰিব পাৰি নে ইউটিউবত, ইউটিউব ভাল নে টিকটক? তো মই টিকটক নকৰো, তথাপিও নলেজ খিনি আছে কৰ কি। তো সকলোসমূহ বুজাই কম এই ভিডিঅ'টোত। তো ভিডিঅ'টো গোটেই চাব, ভাল লাগিলে চেনেলটো সাবস্ক্রাইব কৰি দিব, লাইক কৰিব আৰু আনলৈও ভিডিঅ'টো শ্বেয়াৰ কৰিব। তো বলক ভিডিঅ'টো আৰম্ভ। পোনপ্ৰথমে আহোঁ আমি ক'ত বেছি টকা উপাৰ্জন কৰিব পাৰি। টকা দুয়োটাতে বেছি উপাৰ্জন কৰিব পাৰি। প্ৰথম আহোঁ ইউটিউবত। ইউটিউবৰ এলগৰিথম বেলেগ, ইউটিউবৰ চিষ্টেমটো বেলেগ। ইউটিউবত আপোনালোকক পইচা কামাবলৈ ফাৰ্ষ্ট লাগিব 1K ছাবস্ক্ৰাইবাৰ, তাৰপিছত লাগিব 4000 হাৱাৰ ৱাটচ টাইম, তেতিয়া আপোনাৰ চেনেলত এডভাৰটাইজমেণ্ট আহিব। তাৰপিছত আপোনাৰ $10 যেতিয়া হ'ব, তেতিয়া আপোনাৰ তাত গুগল এডচেন্স লেটাৰ এখন আহিব। তাৰপিছত বেংকত আপোনাৰ $100 হ'লে 7000 টকা এটা সোমাব। তাৰপিছত আপোনাৰ মান্থলি যিমান এড আহে, যিমান ভিউজ আহে, সিমান পইচা আপোনাৰ বেংক একাউণ্টত সোমাব। কিন্তু আপোনাৰ কিন্তু টিকটকত আপোনাৰ যদি 50K ফলোৱাৰ থাকে, 50K মানে 50,000 যেতিয়া ফলোৱাৰ থাকিব, তেতিয়া আপোনাক কোনোবা এটা কোম্পানীয়ে ধৰক ব্ৰেণ্ড প্ৰমোশ্যন কৰিব দিব। ব্ৰেণ্ড প্ৰমোশ্যন মানে কি, আপোনাৰ 50K ফলোৱাৰ্ছ আছে টিকটকত নহয়, অনলি টিকটক নহয় ইনষ্টাগ্ৰামতো থাকিব লাগিব আপোনাৰ ফলোৱাৰ, তেতিয়াহে আপোনাক ব্ৰেণ্ড প্ৰমোশ্যন দিব। তাৰপিছত ধৰক মই এটা ধৰক মোবাইল ফোন এটা ওলাইছোঁ, সেই মোবাইল ফোনটো মই আনলৈ পঠিয়াব লাগে, এডভাৰটাইজমেণ্ট কৰিব লাগে। সেইকাৰণে কোনোবা ক্ৰিয়েটাৰৰ জৰিয়তে সেই মোবাইলটো এডভাৰটাইজমেণ্ট কৰিবলৈ পইচা দিয়া হয়। সেই সেনেকৈ সিহঁতে এডভাৰটাইজমেণ্ট কৰি টিকটকাৰ বোলে পইচা কামায়। কিন্তু আমাৰ অসমত এতিয়ালৈকে পইচা কমোৱা টিকটকাৰ নাই বুলি ক'ব পাৰি। তাৰপিছত টিকটকত যদি আপোনাৰ বেছি ফলোৱাৰ্ছ আছে, তেতিয়া আপোনাৰ কি হ'ব, কোনোবাই যদি মিউজিক ভিডিঅ' বনাইছে বা কিবা ভিডিঅ' বনাইছে, তেতিয়া আপোনালোকক স্পনচাৰ কৰিব, সেই গানটোৰ গিফ্ট দিব, সেই গানটোত এক্টিং কৰিব দিব, সেনেকুৱাকৈ সেই গানবোৰত কিন্তু আপোনাৰ বহুত টকা ইনকাম হয়। সেই তাৰ বাবে আপোনাৰ বহুত ফলোৱাৰ্ছ থাকিব লাগিব, 3 মিলিয়ন প্লাছ থাকিব লাগিব, তেতিয়াহে আপোনাৰ টিকটকৰ পৰা অলপ ইনকাম হ'ব। কিন্তু ইউটিউবৰ পৰা আপোনাৰ মান্থলি আপোনাৰ যদি বহুত ভিউজ আহে, পাৰ ভিডিঅ'ত যদি 2 লাখ ভিউজ আহে আৰু মাহত যদি আপোনালোকে 3টা ভিডিঅ' দেই, তেন্তে আপুনি মাহত 20,000ৰ পৰা 30,000 ইনকাম কৰিব পাৰিব। তাৰপিছত আপোনালোকক যদি ফেম লাগে, পইচা নালাগে, তেন্তে আপোনালোকে টিকটকত যাব পাৰে, কাৰণ টিকটকত ফেম বহুত সোনকালে পায়। কিন্তু ইউটিউবত ইমান সহজ নহয়, ইউটিউব বেষ্ট, ইউটিউবৰ স্থান টিকটকে কেতিয়াও ল'ব নোৱাৰে। ইউটিউবত আপোনালোকে চাব, আপোনালোকে এটা জেগাত 4 ল'ৰা আছে, তাৰে মাত্ৰ এজনৰহে ধৰক ইউটিউব চেনেল থাকিব, কিন্তু 4 জনৰে টিকটক থাকিব। টিকটক বৰ্তমান বহুত ফেমাছ, কিন্তু টিকটকৰ পৰা আৰ্নিং কৰিব নোৱাৰে। টিকটক জাষ্ট এটা এণ্টাৰটেইনমেণ্ট প্লেটফৰ্ম। আৰু এইখিনি ভিডিঅ'ত এইখিনিয়ে আছিলে, আপোনালোকক জনালোঁ যে টিকটক ভাল নে ইউটিউব ভাল। তো আপোনালোকে বুজিলে, আৰু এতিয়া আপোনালোকৰ যদি টেলেণ্ট আছে, আপোনালোকে টিকটকত আহিব পাৰে, যি টেলেণ্ট আছে দেখুৱাব পাৰে, কিন্তু মক্কেলামিবোৰ নকৰিব, মক্কেলামি কৰি কেৰি ৰষ্টত নোসোমাব, নহলে আপোনালোকক কেৰি বজাই দিব। কেছে হে আপ লোগ, বহুত বুৰে হে হম লোগ, ভোসড়ি কে অন্দৰ সে খোল কে বজা দেঙ্গে, তুঝে পতা ভি নি চলেগি। তো আজি ভিডিঅ'টো এইখিনিয়ে, ভাল লাগিলে চেনেলটো সাবস্ক্রাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব। আৰু আগলৈও এনেকুৱা টাইপৰ ভিডিঅ' মই এই চেনেলটোত বনাই যাম। তো